ভাৰতীয় সেনাবাহিনীত ব্যৱহাৰ হ'ব ৰব'টিক কুকুৰ আৰু এই ৰব'টিক কুকুৰ নিয়ন্ত্ৰিত হ'ব ৰিম'টৰ দ্বাৰা। নমস্কাৰ আৰু মই গীতাশ্ৰীয়ে এই বিশেষ বিষয়টো আপোনালোকৰ বাবে লৈ আহিছোঁ। ৰব'টিক কুকুৰ বা স্পেচিয়েলি ডিজাইন মিউল, 25টাকৈ ৰব'টিক মিউল, ৰব'টিক মিউল, মিউল অৰ্থাৎ মাল্টি ইউটিলিটি লেগেড ইকুইপমেণ্ট। দেখাত একেবাৰে কুকুৰৰ নিচিনা হোৱাৰ বাবে ইয়াক ৰব'টিক ডগ বুলি কোৱা হৈছে। আৰু এই ৰব'টিক কুকুৰ বা ৰব'টিক মিউল শেহতীয়াকৈ ভাৰতীয় সেনাবাহিনীত অন্তৰ্ভুক্ত কৰা হৈছে। মূল উদ্দেশ্যটোৱে হৈছে ইয়াৰ দ্বাৰা কৰিব পৰা যাব কিছু বিশেষ কাম। আমি সকলো অৱগত যে সেনাবাহিনী তেওঁলোক দেশৰ বিভিন্ন প্ৰান্তত তেওঁলোকে অতন্ত্ৰ প্ৰহৰী হিচাপে তেওঁলোক থাকে, নিয়োজিত হৈ দেশৰ সুৰক্ষাৰ দায়িত্বত তেওঁলোক থাকে। এতিয়া যেতিয়া পৰ্বতত তেওঁলোকে পহৰা দিবলগীয়া বা তাত যেতিয়া তেওঁলোকে নিয়োজিত হৈ থাকিবলগীয়া হয়, পৰ্বতৰ যিবোৰ অঞ্চল ওখ পৰ্বতত কেতিয়াবা উঠিবলগীয়া হয়, বৰ কষ্টকৰ হৈ পৰে। বিশেষকৈ কিছু ইকুইপমেণ্ট আচলতে যদি এনেকুৱা ধৰণৰ সাজু থাকে ভাৰতীয় সেনাবাহিনীৰ হাতত যিয়ে নিজাববীয়াকৈ হয়তো কিছু ট্ৰান্সপৰ্টেশ্যনৰ কাম কৰিব পাৰে বা কিছু ছাৰ্ভেলেঞ্চৰ কাম কৰিব পাৰে, তেনেহ'লে ই সেনাবাহিনীৰ বাবে বহুখিনি কাম সহজ কৰি দিয়ে। আৰু সেয়াই হৈছে মূল উদ্দেশ্য এই ৰব'টিক কুকুৰৰ। আজিৰ তাৰিখত বিশ্বত বিভিন্ন ক্ষেত্ৰত, বিভিন্ন ইণ্ডাষ্ট্ৰীত, বিভিন্ন আচলতে চিকিৎসা বিজ্ঞানৰ পৰা আৰম্ভ কৰি ডাঙৰ ডাঙৰ উদ্যোগলৈকে ৰব'ট ব্যৱহাৰ কৰা হয়। ৰব'টিক আৰ্ম একেবাৰে সাধাৰণ কথা। ৰব'ট অৰ্থাৎ বিশেষ ধৰণৰ তেনেকুৱা কিছু মেচিন যি মেচিনে নিৰ্দিষ্ট কেতবোৰ কাম কৰিবলৈ পাৰে। সেই ৰব'টসমূহ প্ৰগ্ৰাম কৰা থাকে আৰু সেই প্ৰগ্ৰামেৰে সেই ৰব'টবোৰক যিবোৰ তাত যিবোৰ ফিড কৰা হয় ইনফৰমেশ্যন বা যিবোৰ তাত তথ্য দিয়া হয়, সেই তথ্যমতে বা সেই কমাণ্ড মতে ৰব'টে কাম কৰে। এতিয়া এই ৰব'টিক কুকুৰ, 25টা ৰব'টিক মিউল, মাল্টি ইউটিলিটি লেগেজ ইকুইপমেণ্ট, ইয়াৰ হ'ব কিছু বিশেষ দায়িত্ব। এই ৰব'টিক কুকুৰত থাকিব কিছু ছাৰ্ভেলেঞ্চ কেমেৰা, এই ৰব'টেৰে কিছু সামগ্ৰী কঢ়িয়াই নিব পৰা যাব। লগতে হয়তো এটা সময় এনেকুৱা আহিব যে সকলো অস্ত্ৰ শস্ত্ৰৰেও সুসজ্জিত থাকিব সৰু সুৰা অস্ত্ৰ শস্ত্ৰৰে এই ৰব'টিক কুকুৰ। এতিয়া বৰ্তমান তেনেকুৱা 25টা ৰব'টিক কুকুৰ ভাৰতীয় সেনাবাহিনীত অন্তৰ্ভুক্ত কৰা হৈছে বুলি জনা গৈছে। আৰু এই ৰব'টিক কুকুৰকেইটাৰ বা এই ৰব'টিক কুকুৰ আচলতে এইবাবেই কোৱা হৈছে কিয়নো চাৰিঠেঙীয়া এই ৰব'ট, দেখাত কুকুৰৰ দৰে। আৰু এই ৰব'টিক মিউল কিমান কামত আহে, কোনবোৰ ঠাইত, সেয়া যদি আমি পৰ্বতৰ বা ওখ ওখ অঞ্চলসমূহ যদি কওঁ, য'ত একা বেকা পথ বা পাহাৰত একেবাৰে থিয়কৈ উঠিব লাগে, তেনেকুৱা ঠাই যদি ৰব'ট কিমান কাৰ্যক্ষম হয়, কিমান কাৰ্যদক্ষতা, এইবোৰৰ ওপৰতে আচলতে নিৰ্ভৰ কৰিব যে কিমান সংখ্যক ৰব'ট ভাৰতীয় সেনাবাহিনীত অন্তৰ্ভুক্ত হ'ব। আজিৰ তাৰিখত ছাৰ্ভেলেঞ্চ ড্ৰোনেৰে কৰা হয়। ড্ৰোন, বিভিন্ন ধৰণৰ ড্ৰোন আছে, সেই ড্ৰোন উৰুৱাই আৰ্মীয়ে, সেনাবাহিনীয়ে নজৰ ৰাখিব পাৰে সীমান্তৰ বিভিন্ন ঠাই। আৰু আমি জানো যে ভাৰতৰ সীমান্ত, যদি আমি চীন সীমান্তৰ কথা কওঁ, তেনেকুৱা এটা ডাঙৰ সীমামূৰীয়া এটা অঞ্চল আচলতে পাহাৰ আবৃত বা পৰ্বতেৰে ভৰা। তেনেকুৱা ক্ষেত্ৰত বা তেনেকুৱা এখন পৰিপ্ৰেক্ষিতত, তেনেকুৱা এখন ছবিত এই ৰব'টিক মিউলে বিশেষ হয়তো কাৰ্যক্ষমতা দেখুৱাব পাৰে, সম্ভাৱনা পূৰ্ণ আছে। যেতিয়া আৰ্মী বা সেনাবাহিনীৰ আধুনিকীকৰণৰ কথা কোৱা হয়, তেতিয়া আমি জানো যে এনেকুৱা সৰু সৰু কিছু দিশে আধুনিকীকৰণৰ বিষয়টো আগুৱাই লৈ যায়। আধুনিকীকৰণ মানে আধুনিক যন্ত্ৰ পাতি বা নতুন নতুন ইকুইপমেণ্টছ ব্যৱহাৰ কৰা, ইয়াৰ দ্বাৰা যাতে কিছু লাভ হয়, কিছু যাতে সেনাবাহিনীৰ সহায় হয়। আৰু এই ৰব'টিক মিউলৰো ঠিক উদ্দেশ্য একেই। যোৱা ছেপ্টেম্বৰ মাহত আৰ্মীয়ে, ভাৰতীয় সেনাবাহিনীয়ে প্ৰায় তেনেকুৱা 100টা ৰব'টিক মিউল ডগ ক্ৰয় কৰাৰ সিদ্ধান্ত লয়। সেই অনুসৰিয়ে অৰ্ডাৰ, আৰু তাৰ পিছত আচলতে এতিয়া লাহে লাহে গোটেই বিষয়খিনি আগবাঢ়িছে যে ই ফিল্ডত কেনেকৈ কাম কৰিব। সেনাবাহিনীৰ যি এমাৰজেঞ্চি প্ৰকিউৰমেণ্ট স্কিম, সেই স্কিমৰ অধীনত, সেয়া প্ৰায় 300 কোটিমান টকাৰ তেনেকুৱা এটা স্কিম থাকে বা তেনেকুৱা এটা ফাণ্ড থাকে, সেই স্কিমৰ অধীনত এই 100টা ৰব'টিক মিউল ডগ ক্ৰয় কৰাৰ সিদ্ধান্ত সেনাবাহিনীয়ে ল'লে। এতিয়া যদি আপোনাৰ মনলৈ আহিছে
যে কিহৰ বাবে ভাৰতত কিহৰ বাবে এই ৰব'টিক ডগৰ বা এই ৰব'টিক কুকুৰৰ প্ৰয়োজন প্ৰয়োজনীয়তা আছে কিয়নো আমাৰ সীমান্ত বিভিন্ন ঠাইত আমি দেখো যে পাহাৰীয়া পৰ্বতীয় অঞ্চল আছে সেই পৰ্বত অঞ্চলসমূহত ইয়াক ব্যৱহাৰ অধিক ধৰণে বা ভাল ধৰণে কৰিব পৰা যাব হয়তো এটা সময়ত বহুখিনি তেনেকুৱা নতুন নতুন ধৰণৰ ইকুইপমেণ্টছ সেনাবাহিনীত অন্তৰ্ভুক্ত হ'ব আৰম্ভণি হয়তো এনেকুৱা কিছু কিছু পদক্ষেপৰ মাজেৰে ক'ব পাৰি কেতিয়াবা কিছু ক্ৰিটিকেল পজিশ্যন থাকিব য'ত ছাৰ্ভেইলেন্স বা যিহেতু এনেকুৱা ইকুইপমেণ্টসমূহত বা এই ৰব'টিক মিউলৰ কথাতেই যদি আমি কওঁ তাত হাই ৰেজলিউশ্যন কেমেৰাজ থাকে সেই কেমেৰাই বহু দৃশ্য আবদ্ধ কৰিব পাৰিব ইয়ে আৰ্মীক বেলেগ ধৰণে বা সেনাবাহিনীক সামৰিক বাহিনীক বিশেষ ধৰণে ই সহায় কৰিবলৈ নিশ্চিত ৰূপত পাৰিব আৰু কেতিয়াবা ধৰি লওক তাত মানুহ যাব পৰা তাত বা সেনাবাহিনীৰ কোনো জোৱান যাব পৰা কোনো তেনেকুৱা ব্যৱস্থা নাই তাত এই ৰব'টিক মিউল পঠিয়াব পৰা যাব আচলতে ব্যৱহাৰ বিভিন্ন ধৰণেৰে হ'ব পাৰে বিশেষকৈ প্ৰথমে কোৱা হৈছে যে ছাৰ্ভেইলেন্সে হ'ব হয়তো ইয়াৰ মূল উদ্দেশ্য আন আন দিশো থাকিব নিশ্চয় কিন্তু ছাৰ্ভেইলেন্স আৰু লগতে সৰু সুৰা ওজন কঢ়িওৱা অৰ্থাৎ সৰু সুৰা যদি বয় বস্তু কঢ়িয়াবলগীয়া হয় এই ৰব'টিক মিউলে পাৰিব লগতে সেনাবাহিনীৰ জোৱান এগৰাকী যোৱাতকৈ আচলতে এই যদি ৰব'ট কাৰ্যক্ষম হয় তেনেহ'লে ই কিন্তু কিছু সেই জোৱানগৰাকীৰ প্ৰতি থকা বা সেই জোৱানসকলৰ প্ৰতি থকা ৰিস্ক ফেক্টৰ আচলতে কিছু কমাই আনিব প্ৰত্যেক দেশৰে সীমান্তত বহুত এনেকুৱা ষ্ট্ৰেটেজিক লোকেশ্যন থাকে অত্যন্ত কৌশলগতভাৱে খুব গুৰুত্বপূৰ্ণ তেনেকুৱা বহু পোষ্ট থাকে বহু পজিশ্যনছ থাকে আৰু সেই পজিশ্যনছসমূহত এই ধৰণৰ ইকুইপমেণ্টে বিশেষ সহায় কৰিব পাৰে সেনাবাহিনীক আৰু এয়াই মূল উদ্দেশ্য যে এতিয়া আৰ্মীৰ সেনাবাহিনীৰ আধুনিকীকৰণৰ ওপৰত খুব বেছি জোৰ দিয়া হৈছে যি নহওক এটা সময়ত হয়তো কোৱা হয় বা বহুতে কয় যে ট্ৰেডিশ্যনেল বেটেল ফিল্ডত এনেকুৱা ধৰণৰ বহু ইকুইপমেণ্ট হয়তো আহি পৰিব আৰু তাৰে হয়তো আমি বিশ্বৰ বিভিন্ন দেশত দেখিছোঁ যে এই ধৰণৰ কিছু সা সঁজুলি এই ধৰণৰ কিছু ৰব'টিক ব্যৱস্থা ব্যৱহাৰ কৰিবলৈ ইতিমধ্যে বহু দেশে আৰম্ভ কৰিছে আৰু ভাৰতত এতিয়া এই প্ৰচেষ্টাৰে হয়তো এটা নতুন আৰম্ভণি হৈছে